ও শুনে শুনে সৰস্বতী কওঁ তোমাক ভাঙি পাতি, তুমি কিয় সতি নহয় জানা। আৰু গাইছ, এই যে গাড়ীখন দেখিছে, এই গাড়ীখন হৈছে বিকাশ তাৰাৰ গাড়ী। আৰু ফাইনেলি আহি পাই গ'ল বিকাশ তাৰা। আৰু গাইছ, ফাইনেলি আহি পাই গ'ল বিকাশ তাৰা। আৰু এতিয়া আমাৰ ঘৰ পালোঁ, আৰু বৰ্তমান আমি বাটত আছোঁ। আৰু মোক লগে এইটো গিফ্ট আনিছে, চাওক বিকাশ তাৰাই। দেখাইছোঁ ৰ'ব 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 এক ছেকেণ্ড। আৰু গাইছ চাওক, এয়া আহি গ'ল বিকাশ তাৰা, আহি গ'ল ব্লেক এণ্ড হোৱাইট। বাৰ্থডে পাৰ্টি খাবা আৰু মানে এতিয়া যাম আৰু ভিতৰত, চাই ৰাখিব আপোনালোকে, চাই ৰাখক। এটি হল কেটৰিনা আৰু এটি হল মাধুৰী আৰু কেটৰিনা। কেটৰিনা বোলে দাদাই বোলে কিবা কৈছ? দাদাৰ দাঁত দাঁত আৰু আমাৰ ৰাস্তা ঠিক ভালা পাৰে না, ভালা পাৰিলেতো আমাৰ ৰাস্তা সমান কৰিব লাগিব। ঘোঁৰা নালাগে, ঘোঁৰা নালাগে, ঘোঁৰা আছে আমাৰতো। কৰিলো আগে আৰু গাইছ, এতিয়া মানে বিকাশ দাদাক মানে এখন গামছা পিন্ধাম, মানে যিহেতু আহিছে আমাৰ মাজত প্ৰথম দিন, চ' অলপ মানে গামছা চামছা পিন্ধি মানে অলপ সন্মান দিওঁ। বঢ়িয়া, ধন্যবাদ, ভাল লাগিলে। আৰু আজি ইয়াৰ জন্মদিন আছিল, আপোনালোকে আশীৰ্বাদ কৰিব যাতে ই ভাল ভাল আৰু কাম মানে কৰি যাব পাৰে। বহুত ভাল ডেন্স কৰে, এদিন আৰু ৰাইজৰ মাজত ভালকৈ পৰিচিত হ'ব আৰু এই মোৰ বিশ্বাস আছে। আৰু ইয়াৰো মানে ব্লগ চেনেলটো আপোনালোকে চাব আৰু ভিডিঅ' বনাই আছে, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি অলপ উৎসাহ দিব ইয়াক, যাতে ভাল ভাল কাম কৰি যাব পাৰে। ধন্যবাদ, ভাল লাগিলে। আৰু গৈ চাব, এতিয়া মানে বিকাশ দাদা এটা দমনি মানে এটা সৰু চাই এটা ডাইলগ মই দিব পাৰিলোঁ, সেইটোৱে ডাঙৰ ন। তোমাৰ বিয়াৰ দিনাখন ৰভাৰ তলিত বিদ্যা কৈছোঁ, হাগি থৈ আহিম মা, কচম কৈছোঁ, তোৰ মায়ৰ আগত হাগিম, বাইপেৰ আগত হাগিম, চাকৰি কৰা দৰা পাই মুক্ত গৈছে, হে লেংটি ছিঙি দৰবি বুলি কৈছোঁ আৰু পাই। আৰু গাইছ, এতিয়া মানে আমাৰ ব্লেক এণ্ড হোৱাইট দাদা হতে গুচি গ'ল, মানে বিকাশ দাহন গুচি গ'ল, আৰু এতিয়া আহিছে দীপজ্যোতি দাদাখন আহিছে, বৰ্তমান মানে ঘৰৰ পৰা আহিব ওলছি। ত' চাই ৰাখক ভিডিঅ'টো, আহোঁতে মানে অকণমান ৰাতি হ'ব, ত' চাই ৰাখক, চাই ৰাখক, চাই ৰাখক।